বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। দেউতাৰ গলে নেকি? অ গল গল, ইভিনিং ৱাক কৰিবলৈ গৈছে আৰু ৰাস্তাৰ পৰা লগৰ দুজনক লৈ হাজৰিকাৰ ঘৰত সোমাব আৰু তাতে তাছৰ আড্ডাত বহি ৰাতি 8টা বজাত আহি ঘৰ সোমাবহি। কিয়, তোক কিবা ক'লে নেকি? ক'বলৈ আৰু কিটো আছে, তেওঁতো একেটাই কথা, চাকৰিৰ কাৰণে ঘোচ দিবলৈ পইচা দিব পাৰে কিন্তু মোক বিজনেছ কৰিবৰ কাৰণে টকা নিদিয়ে। বাটৰ কাষত সেই মানুহ এজনীক দেখি তাৰ যদি ইমানেই কৰ্তব্য জ্ঞান জাগি উঠিছিল তেন্তে সি লগে লগে পুলিচত খবৰ নিদিলে কিয়? আমি কৈছিলোঁ, বিবেকে নুশুনিলে। নুশুনিলে মানে? এইটো মোৰ কথা নুশুনেই, এতিয়া তোমাৰ কথাও নুশুনা হৈছে নেকি? কৃষ্ণানন্দ, গাড়ী উলিয়া। হেৰি, এনেদৰে অনবৰতে বাতৰি কাকতখনেই পঢ়ি থাকিব নেকি? আৰুনো কি কৰিব লাগে, আমাৰ প্ৰয়োজনীয় বজাৰখিনি কালিয়ে কৰি আনি দিয়া নাই জানো? মই বজাৰৰ কথা কোৱা নাই নহয়। তেন্তে কি ক'ব খুজিছা? আজি এসপ্তাহমান আগতে আমাৰ জোনাকীৰ কাৰণে কোনোবাই ল'ৰা এটাৰ সন্ধান দিয়া বুলি কৈছিল নহয়, কথাটো কি হ'ল? তাৰ পাছততো মোক একো কোৱাই নাই। হেৰা, এইবোৰ কথা পাতিবৰ কাৰণে ঘৰখনত এটা পৰিৱেশ লাগে বুজিছা, তোমালোকে সেই পৰিৱেশ ঘৰখনত ৰাখিছানে? আপুনি কি পৰিৱেশ নষ্ট হোৱাৰ কথা কৈছে? আপুনি চাগে সেই মানুহজনীৰ কথা কৈছে। মানুহজনীক আমি কিবা ঘৰত ৰাখিছোনে? বিবেকে বাহিৰে বাহিৰে য'ত যি কৰিব লগা আছে কৰিয়ে আছে, সেইটো তাৰ কথা। সেইবুলি জোনাকীৰ কাৰণে অহা ল'ৰাটোৰ কথা তল পৰিব দিব নোৱাৰোঁ নহয়। সেয়া আহিল আকৌ কোনোবা, শান্তিৰে পেপাৰখন পঢ়িব নোৱাৰো বুজিছা? যোৱা, কোন আহিছে তুমিয়ে চাই আগত, মই ঘৰত নাই বুলি ক'বা। আপুনি কাক বিচাৰিছে? আচ্ছা, এইটো বিৰাজ দত্তৰ ঘৰ নহয়নে? হয়। মই জয়ন্ত মাধৱ বৰুৱা। দত্ত ঘৰত নাই নেকি? নাই নাই, তেওঁ ঘৰত নাই, ঘৰত মোৰ বাহিৰে কোনোৱে নাই। মই জনাততো দত্ত এজন অৱসৰপ্ৰাপ্ত মানুহ আৰু এই দুপৰীয়াখন তেওঁ ঘৰত নাথাকি এইখিনি সময়ত কলৈ ওলাই যাব পাৰে? তেওঁ কলৈ গৈছে মোক একো কৈ যোৱা নাই, গতিকে মই ক'ব নোৱাৰিম। আপোনালোকৰ ল'ৰা ছোৱালী দুজন? হয়। ল'ৰাটো মাষ্টাৰ ডিগ্ৰী কৰি ঘৰতে বহি আছে? হয়। আৰু ছোৱালীজনী ইউনিভাৰ্চিটিত এমএ কৰি আছে? আপুনি কেনেকৈ জানিলে? মিছেছ দত্ত, আমি পুলিচৰ মানুহৰ কাৰণে সাধাৰণ কথাখিনি জনাটো একেবাৰে সৰু কথা। আপোনালোকৰ ফেমিলিটো বেছ সৰু, ভাল কথা। ফেমিলিটো সৰু হ'লে ল'ৰা ছোৱালীক এডুকেশ্যনটো ভালকৈ দিব পাৰে। বাৰু কওকচোন, ধৰি লৈছোঁ এই মুহূৰ্তত আপোনাৰ ছোৱালীজনী ইউনিভাৰ্চিটিত আছে, কিন্তু বিবেক, মানে আপোনাৰ ল'ৰাজনৰ কথা কৈছোঁ, তেওঁতো বোধকৰো এতিয়ালৈকে চাকৰি বাকৰি একো কৰা নাই। চাকৰিৰ সন্ধানত সি ইফালে সিফালে ঘূৰিয়েই থাকে, আজিও চাগে তেনে কামতেই ওলাই গৈছে। পুৱাৰে পৰা সি ঘৰতে আছিলে, আধা ঘণ্টামান আগতেহে ওলাই গৈছে। আপুনি ঠিকেই কৈছে, শিক্ষিত ল'ৰা এটাই ঘৰৰ ভিতৰত বহি থাকিনো কি কৰিব? কিন্তু এটা কথা, দিনকাল ভাল নহয়, ল'ৰাটোৱে বাহিৰত গৈ কি কৰে আপোনালোকে খবৰ ৰাখে জানো? বিবেক তেনেকুৱা ল'ৰা নহয়, বিবেকৰ ওপৰত আমাৰ বিশ্বাস আছে। ভাল কথা, তথাপিও কওঁ, এনেকুৱা বয়সত ল'ৰা ছোৱালীয়ে ঘৰখনৰ বিশ্বাস ভংগ কৰে। বাই দা ৱে, আপোনাৰ ছোৱালীজনীতো বিবাহযোগ্য হৈছে। এটা কথা কওঁ, নিৰ্দিষ্ট বয়সত ছোৱালী বিয়া দিব পাৰিলে ভাল। জোনাকীৰ বিয়াৰ কথা আমি নভবাকৈ থকা নাই, আজিকালি ভাল ল'ৰা এটা ঘপকৈ পোৱাটোওতো টান। ঠিকেই কৈছে, পিছে অকল ল'ৰাই নহয়,
আজিকালি ভাল ছোৱালী এজনীও বিচাৰি পাবলৈ বৰ ডাঙৰ কথা। আমাৰ হাতলৈ যিবোৰ কেছ আহি থাকে নহয় আমি জানোতো। বাৰু এই দত্ত ডাঙৰীয়া কেতিয়ালৈ উভতিব? তেখেতে দুপৰীয়াৰ ভাত সাজ 2মান বজাতহে খায়, গতিকে তাৰ আগে আগে আহি পাব চাগে। ঠিক আছে, আজিলৈ আহোঁ, তেখেতক অতি সোনকালে মোৰ লগ পাবলগীয়া আছে। কিন্তু আপুনি নজনালে যে আপুনি অহাৰ কাৰণটো? কৈছোৱেই দেখোন, দত্তক লগ পাবলগীয়া আছে আৰু কথাবোৰ তেখেতৰ লগতহে আছে। আৰু মই খবৰ পোৱা মতে যদি কথাবোৰ সঠিক হয়, ডাঙৰ কাণ্ড এটা আপোনালোকৰ ঘৰত ঘটিবলৈ গৈ আছে দেই। বাৰু আহোঁ, দত্তক ক'ব মই অহা বুলি। হেৰা, গ'ল নে? গ'ল গ'ল। বুজিছা, পুলিচ যে আমাৰ ঘৰলৈ আহিব সেইটো মই সন্দেহ কৰিছিলোৱেই। মনে গোন্ধাইছিল যদি মোক কোৱা নাছিল কিয়? কম কম বুলি ভাবোঁতে পুলিচ আহিলেই নহয়। বাৰে বাৰে দেখোন আপোনাক বিচাৰি অহা বুলি ক'লে। হেৰি, আপুনি বাৰু ক'ৰবাত কিবা জেং লগাই থৈছে নেকি? কি কথা কোৱা হে, ৰিটায়াৰ্ড মানুহটোৱে এইটো বয়সত ক'ত কিডাল জেং লগাবলৈ যামহে? কিন্তু পুলিচ অফিচাৰজনে যে কৈ গ'ল আমাৰ ঘৰখনত এটা ডাঙৰ কাণ্ড ঘটিবলৈ গৈ আছে। তেওঁ আমাৰ ঘৰখনৰ বিষয়ে আতি কৰি ক'ৰ পৰা জানিলে বাৰু? কোনোবাই চাগে কিবা গোচৰ দিছে। তুমি নাজানা, এইবিলাক পুলিচৰ ইনফৰমেশ্যন, তেওঁলোকক দৰকাৰ হ'লে সকলোবোৰ ইনফৰমেশ্যন যোগাৰ কৰি লয়। আমাৰ ঘৰখনৰ বিষয়ে জানিবলৈ তেওঁলোকৰ কি দৰকাৰ পৰিল? শেষত আমাৰ ছোৱালীজনীৰ বিয়াৰ কথা কিবা ভাবিছো নেকি তাকো সুধিলে। কিয় সুধিলে বাৰু? সেইটো তেওঁহে জানিব। বুইছা, সন্দেহ তুমি অনেকেই কৰিব পাৰা। মোৰ মতে এক নম্বৰৰ সন্দেহ সেই মানুহজনী যিগৰাকীক আজি দুদিন ধৰি বিবেকে নাৰ্ছিং হোমত চিকিৎসা কৰাই আছে। অচিনাকি মানুহ এজন, ক'ৰ মানুহ, কি কথা, কি বতৰা, একো নজনাকৈ কি দৰকাৰ এনেকৈ পিছে পিছে লাগি থকাটো? নাই, কোনে শুনিব মোৰ কথা? অসহায় মানুহ এগৰাকীক বিবেকে সহায় কৰিছে। আপোনাৰ দেখিছো মানৱীয়তা বুলি কোনো কথাই নাই। কিহৰ মানৱীয়তাৰ কথা কোৱাহে তুমি? মই হোৱা হলে সেই মানুহগৰাকীক পুলিচত গতাই দিলোহেঁতেন। কিন্তু সেই সময়ত মানুহগৰাকীক চিকিৎসাৰ প্ৰয়োজন আছিল, পুলিচত দিয়া হলে কি লাভ হলহেঁতেন? কি লাভ হলহেঁতেন দেখিলাই নহয়, পুলিচ আহি ঘৰ সোমালহি, তাৰপাছত দেখিবা হালে হালে সাঙুৰি নিব। মা, তোমালোক এনেকৈ বহি আছা যে? অলপ আগতে আমাৰ ঘৰলৈ থানাৰ অচিজন আহিছিল। অচি মানে পুলিচ? কিয় আহিছিল? মই নাজানো কিয় আহিছিল, বাৰে বাৰে মাথোন দেউতাৰ কথাই সুধিছিল। হেৰা, তুমি আকৌ সেই একেটা কথাকে বাৰে বাৰে কিয় কৈ আছা বাৰু? ভুল কৰিবা তোমালোকে আৰু দোষ দিবা মোৰ গাত। ৰ'বাচোন দেউতা, তুমি ইমান উত্তেজিত নহ'বা। এটা কথা ঠিক, মানুহৰ ঘৰলৈ পুলিচ এনে নাহে, নিশ্চয় ক'ৰবাত বিজুতি ঘটিছে। ঘটিছে মানে? ক'ৰবাৰ পৰা ওলোৱা ধুমকেতুৰ দৰে এগৰাকী অচিনাকি মানুহক বিবেকে চিকিৎসা কৰাইছে। আজি 2 দিন 2 ৰাতি পাৰ হৈ গ'ল, ঘৰখনত ঘটা এইটো এটা ঘটনা নহয় নেকি? মানুহগৰাকীবা কি কথা কি ঘটনাৰ লগত জড়িত তাৰ একো ঠিক নাইকিয়া। কি দৰকাৰ বিবেক ইমান দৰদী হোৱাৰ? আজি পুলিচে আহি তাৰ কথাও সুধিছে। বিবেকৰ কথাও সুধিছে নেকি? সুধিছিল, সি ক'লৈ গ'ল, কৰে কি, তাকেই সুধিছিল। অকল বিবেকৰ কথাই নহয়, তোৰো বিচাৰ লৈছে, তোৰ কথাও সুধিছে। মোৰ কথা? মোৰ কথা আকৌ কি সুধিছিল? সেইটোৱেইটো কথা, তই কাৰোবাৰ লগত, মানে কোনোবা ল'ৰাৰ লগত হলি গলি কৰিছ নেকি তাকো জানিব খুজিছে। দেউতা, তুমি এইবোৰ কি কথা কৈছা? মই বাৰু কোন ল'ৰাৰ লগত হলি গলি কৰিলোঁ কোৱাচোন? আৰু যেনিবা কৰিলোৱে, তেখেতৰ জানিবলৈ কি দৰকাৰ? মই কোৱা নাই, পুলিচজনে কোৱা কথাখিনিহে মই তোক কৈছোঁ। এতিয়া ঘটনাৰ আঁত ধৰি পুলিচে কাক কি সোধে একো ঠিক নাই। এটা কথা ঠিক, পুলিচে আমাৰ ঘৰখনত এখন ডাঙৰ জাল পেলাইছে। জাল পেলাইছে? আমাৰ ঘৰত এনেকুৱা কি ঘটনা ঘটিছে যে পুলিচে জাল পেলাবলগীয়া হৈছে? সময়ত সকলো গম পাবি, সেই মহিলাগৰাকীৰ লগত নিশ্চয় কিবা গুপুত কথা জড়িত হৈ আছে, নহলে পুলিচে আমাৰ ঘৰখনৰ সম্পৰ্কে ইমানবোৰ ইনফৰমেশ্যন কিয় যোগাৰ কৰিব? নাই নাই নাই, মই ঘৰত সোমাই এনেকৈ বহি থাকিব নোৱাৰো। এইবোৰ কি হৈছে মা? মই একোৱে ধৰিব পৰা নাই দেখোন। দেউতাৰ মতে কিবা এটা অথন্তৰ ঘৰখনত ঘটিবই। বল ভিতৰলৈ বল।
নাই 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 তহঁতৰ পৰা আৰু উপায় নাই। এনেকৈ হলে ঘৰৰ ভিতৰত থাকিলেও মূৰত তেল পানী লৈ থাকিব লাগিব। শুনিলি শুনিলি দেউতাৰ কথা? এনেই মানুহজনীক লৈ সমস্যা, তাতে আকৌ পুলিচ আহি ঘৰ পালেহি। তোমালোকক চিন্তাত থকা যেন লাগিছে যে। এই আমাৰ কথা বাদ দে, প্ৰথমতে মানুহজনীৰ অৱস্থা কথা কচোন। কালিতকৈ ভাল পাইছেনে? নাই পোৱা মা, মানুহগৰাকীয়ে উশাহ লোৱাত কষ্ট পাই আছে। তেওঁ হয়তো বহুদিনৰ পৰা বিভিন্ন ৰোগত ভুগি আছিল, সেয়েহে কিছুমান চিকিৎসা কণ্ট্ৰাডিক্টৰী হৈ পৰিছে। তেনেহ'লে এতিয়া কি হ'ব? মা, ডক্টৰে চিকিৎসা কৰি আছে। সেয়ে চাগে কোনোবা কঠোৰ হৃদয় পুত্ৰই এৰি থৈ গ'লহি। অ' দাদা, আজি আমাৰ ঘৰলৈ পুলিচ আহিছিল নহয়। পুলিচ? অঁ। কি আহিছে, কিবা কৈছে নেকি? তেনেকৈ একো নক'লে। একো নক'লে মানে কিমান সময় আছিল? বেছি সময় থকা নাই, 10 মিনিটমান আছিল নেকি। অ' দাদা, আকৌ আহিব বোলে। তেনেহ'লে আকৌ অহালে বাট চোৱা যাওক। কি হ'ল, তোমালোকে ভাতৰ ব্যৱস্থা কৰা, গৈ যোৱা। এইবোৰ কথাত ইমান চিন্তা কৰিবলগীয়া কি আছে? মই এটা কথা বুজি নাপাওঁ, তোমালোকে পুলিচলৈ ইমান ভয় কৰা কিয়? ভয় কৰিব লগা একো কথা নাছিল, যদিহে ঘৰখনৰ মানুহবোৰে এই কাণ্ডটো নকৰিলেহেঁতেন। ঘৰখনৰ মানুহবোৰ মানে? তুমি কাৰ কথা কৈছা? মোৰ কথাই কৈছাতো। মই সকলোৰে কথা কৈছো। দেউতাৰ মতে অচিনাকি মানুহগৰাকীৰ মাজত কিবা ৰহস্য সোমাই আছে হেনো। অঁ অ' দাদা, পুলিচ সেইকাৰণে আহিছিল গোপন অনুসন্ধান কৰিবলৈ। দেউতাই কথাবোৰ অলপ বেছিকৈ চিন্তা কৰে। মানুহগৰাকীক মই নাৰ্ছিং হোমত মোৰ জেঠাই বুলি এডমিট কৰাইছো। কি কি কলি? তই মানুহগৰাকীক তোৰ জেঠাই বুলি এডমিট কৰালি? অঁ। তাৰমানে আৰু এটা মাৰাত্মক ভুল কৰা নহ'লনে? মানুহগৰাকীক তোৰ ৰিলেটিভ বুলি দেখুওৱাৰ কি প্ৰয়োজন আছিল? কালিলৈকে যদি মানুহগৰাকীৰ মৃত্যু হয়, আমি সকলোবোৰ বিপদত নপৰিমনে? আৰে কিয় বিপদত পৰিম? অনুপৰ মামাক তাৰে ডক্টৰ, তেখেতক মই সকলোখিনি খুলি কৈছোঁ, আৰু তেখেতেইতো এই বুদ্ধিটো দিছে। পাছত ইয়াৰ ব্যৱস্থা কৰিব পাৰিম, বৰ্তমান তেওঁৰ ট্ৰিটমেণ্ট চলক। আৰু তাৰ মাজতে যদি মানুহগৰাকীৰ মুখৰ পৰা তেওঁৰ পৰিচয়টো উলিয়াব পাৰি, আমাৰেই সুবিধা হয়। নাই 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 নাই, তহঁতৰ পৰা আৰু উপায় নাই। এনেকৈ হ'লে ঘৰৰ ভিতৰত থাকিলেও মূৰত তেল পানী লৈ থাকিব লাগিব। শুনিলি শুনিলি দেউতাৰ কথা? এনেই মানুহজনীক লৈ সমস্যা, তাতে আকৌ পুলিচ আহি ঘৰ পালেহি। দেউতাৰ আচলতে বিপাঙত পৰিছে, বুজিছ? অঁ অনুপ ক। নাই, মই ঘৰ সোমোৱা 5 মিনিটমানহে হৈছে। ঠিক আছে ঠিক আছে, তই অলপ ৰ, মই গৈ আছোঁ। মা, মই নাৰ্ছিং হোম যাব লাগিব। অনুপে ফোন কৰিছে, মানুহগৰাকীয়ে বোলে চকু মেলিছে। মই গৈ চেষ্টা কৰি চাওঁ, মানুহগৰাকীয়ে কি জানি পৰিচয়টোৱে উলিয়াব পাৰোঁ। ভাত হৈছে, তই ভাতকেইটা খাই যা। দাদা ভাত ৰেডি কৰি লৈ মই। নাই নালাগে, মই আহি খামি, মা আহিছোঁ। চাচোন, ভাতকেইটা খাই যোৱা হ'লে কি ক্ষতিটো হ'লহেঁতেন? কি যে জঞ্জালখন লাগিল নহয়। মা, তুমি চিন্তা নকৰিবা, দাদাৰ ভোক লাগিলে ক'ৰবাত কিবা এটা খাই ল'ব। আৰু আমাৰ কাৰণে সেইটো ডাঙৰ কথা নহয় নহয়। আমাৰ কাৰণে ডাঙৰ কথা হ'ল মানুহগৰাকীৰ পৰিচয়হে। সেইটো পালে দেখিবা আমাৰ ঘৰৰ অশান্তিবোৰ নাইকিয়া হৈ যাব। তেওঁক আগতীয়াকৈ এটা ৱাৰ্নিং দিব নোৱাৰিনে? কথাটো ময়ো চিন্তা নকৰাকৈ থকা নাই। দুজনমানক লগাই দম এটা দিয়াব পাৰোঁ, কিন্তু কি জানা, তেনেকুৱা কৰিলে পিছত বিপদ আমাৰেই হ'ব। বিপদ নে তুমি ভয় কৰিছা? কবিতা কবিতা কবিতা, কি হ'ল, বৰকৈ চিঞৰিছা দেখোন, কিবা ভাল খবৰ আছে নেকি? আৰে মইতো সদায় ভাল খবৰ পাবলৈ দৌৰিয়ে আছো।
কিন্তু সেই ৰিটায়াৰ্ড প্ৰিন্সিপালজন যে আছে তেওঁ সব খেলি মেলি কৰিছে। অ' অমিয় বৰাৰ কথা কৈছে? তেওঁ যে মতলব ভাল নহয় সেই কথাটো তেওঁ আমাক ঘৰলৈ মাতি নিয়াৰ দিনাই মই গম পাইছোঁ। দেখিছানে বাইদেউ চিঠিখনত কি লিখি থৈ গ'ল তাকে খোলোচাকে নক'লে। আৰু কি জানা, তেওঁ বোলে এতিয়া ডেইলি থানালৈ গৈ অচি গগৈক লগ ধৰিবলৈ লৈছে আৰু সোধে বনলতা ভূঞাৰ কিবা খবৰ পাইছেনে। সেইকাৰণে আজি ময়ো গ'লোঁ অচি গগৈক লগ কৰি আহিছোঁ। তোমাক মইহে পঠিয়ালোঁ। বাৰু গগৈয়ে কি ক'লে? অমিয় বৰাই হেনো তেওঁক জ্বলাই খাইছে, সেইকাৰণে উপায় নাপায় গগৈয়ে যোৰহাট ডিব্ৰুগড় গুৱাহাটীলৈ মিচিং ডায়েৰী পঠাইছে। তাৰমানে সেইবোৰ থানায়ো গম পালে বনলতা বাইদেউৰ নিৰ্দেশ হোৱাৰ খবৰ। তাৰমানে কিবা এটা খবৰ সোনকালেই আহিব। আহিব আহিব, নহাকে নাথাকে। কিন্তু যদি বাইদেউ ক'ৰবাত জীয়াই আছে? মই কিন্তু বনলতা বৌ জীয়াই আছে বুলি নাভাবোঁ। তেওঁ জীয়াই থাকক বা নাথাকক সেইটো মোৰ কথা নহয়, মোৰ কথা হ'ল সম্পত্তি। তোমাক কিমান ক'লো তেওঁ মৰাৰ আগতে সম্পত্তিখিনি আমাৰ নামত লিখাই লোৱা, তুমি সেইটোও কৰিব নোৱাৰিলা। কি নোৱাৰা কথা কৈছা? মই কি নোৱাৰিলোঁ? কিয়, ভিতৰৰ দৰাৰ দেখা নাই? দলিল পত্ৰ সকলোবোৰ তাতে পৰি আছে দেখোন। মই কিমান চেষ্টা কৰিলোঁ, কিমান বাৰ বুজালোঁ, নাই নুবুজে। আনকি চহী এটাও নকৰিলে। এবাৰতো মোৰ বৌক ৰঙা চকুও দেখুৱালোঁ, মাত্ৰ প্ৰতিবাৰে কয় আনন্দ ৰ'বা কিবা এটা কৰিম নহয়, হ'ব এনেকৈ কৈ কৈ এদিন নাইকিয়াই হ'ল। মৰাৰ খবৰ আহিলেতো ভালেই, পিছদিনাই গৈ ঘৰটোৰ তলা ভাঙি আমি সোমাই ল'মগৈ। তুমি চিন্তা নকৰিবা কবিতা, অচি গগৈক ফিটিং কৰিবলৈ মোৰ বেছি সময় নালাগে। মোৰ মনটো খুদুৱনি লাগি আছে অমিয় বৰাৰ বাবে, মানুহজন দেখাত একেবাৰে ধৰ্ম যুধিষ্ঠিৰ। আৰে সেইকাৰণেতো সকলোৱে তেওঁক মানি চলে, তুমি দেখা নাই? ৰিটায়াৰমেণ্টৰ পিছত তেওঁৰ কাম বাঢ়িছেহে। বিশ্বনাথৰ বোধহয় এনেকুৱা এটা সংস্থা বা শিক্ষা অনুষ্ঠান নাই য'ত তেওঁৰ বিষয়ভাৱ নাই, সকলোৱে তেওঁকে বিচাৰে। আৰু আমাৰ অসুবিধাৰ কাৰণ হৈছে সেইটোৱে। কিহৰ অসুবিধাৰ কথা কৈছাহে? তেওঁ ক'ৰবাত সভাপতি হয়, সম্পাদক হয়, হৈ থাকক, আমিতো তেওঁক বাধা দিবলৈ যোৱা নাই। কিন্তু আমাৰ ঘৰুৱা কথাত তেওঁক বাধা দিবলৈ দিয়া নহ'ব, কথাটো কিন্তু মই আগতীয়াকৈ কৈ থ'লোঁ। ময়ো তাকে ভাবি আছোঁ। এই তেওঁক আগতীয়াকৈ এটা ৱাৰ্নিং দিব নোৱাৰিনে? কথাটো ময়ো চিন্তা নকৰাকৈ থকা নাই, দুজনমানক লগাই দম এটা দিয়াব পাৰোঁ, কিন্তু কি জানা তেনেকুৱা কৰিলে পিছত বিপদ আমাৰেই হ'ব। বিপদ নে তুমি ভয় কৰিছা? হেৰা তুমি কি ভাবিছা, এই আনন্দ ভূঞা ভয় কৰা বিধৰ মানুহ নেকি? আৰু তুমিতো ভালদৰে জানা অমিয় বৰা মোৰ দাদাৰ বন্ধু আছিল, বিশ্বনাথৰ বেংক অফিচ দোকান পোহাৰ আদি যলৈকে যাওঁ তেওঁক সকলোৱে সন্মান কৰে, সেইকাৰণেহে মই সহ্য কৰি থাকিব লগা হৈছে। এতিয়া মই একোটা কৰিব নোৱাৰা হৈছোঁ। তেন্তে কেতিয়া কৰিব পৰা হ'বা? যি মানুহে সদায় সহি থাকে সি সদায় সহিয়ে থাকিব লাগিব। শুনা কবিতা, মোৰ স্বাৰ্থত যেতিয়া লাগিব নহয় মই কিন্তু কাকো সোধাই নেৰিম। আৰু মই এটা কথা ভালদৰে জানো যে মাক বাপেক মৰিলে সম্পত্তি ল'ৰা ছোৱালীয়ে পায়, আৰু দাদা বৌ থকা বাৰীখনটো আমাৰ দেউতাৰে আছিল, তেওঁলোকৰতো কোনো উত্তৰাধিকাৰীও নাই, গতিকে সেই সম্পত্তি মই পাবই লাগিব, তাত আৰু কোনো বেলেগ কথা থাকিব নোৱাৰে। ময়ো তাকেই বিচাৰোঁ। আচ্ছা তুমি ফ্ৰেছ হৈ লোৱা, মই চাহ বনাওঁগৈ। হেল্ল' কোনে কৈছে? অ' অচি গগৈ ছাৰ। হয় কওকচোন। Thank you.
বিতা পুত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।